এই উপজাতিয়ে পর্যটকৰ আতিথ্যৰ বাবে স্ত্ৰীক যৌন সম্ভোগ কৰায়। পৃথিৱীৰ চাৰিওদিশে বিভিন্ন জাতি উপজাতিয়ে বসবাস কৰে। এই উপজাতিবোৰৰ আচাৰ আচৰণ, খাদ্যাভ্যাস, জীৱন প্ৰণালী, বাসস্থানৰ ধৰণ আদি সকলো সুকীয়া সুকীয়া। এই ধৰণৰ এটা উপজাতি হ'ল হিম্বা। এই উপজাতিটোৰ বসতি আছে নামিবিয়াত। সাধাৰণতে যাযাবৰ উপজাতি বুলি ক'লে এই উপজাতিটোৰ কথা মনলৈ আহে। এই যাযাবৰ উপজাতিটোৰ সংখ্যা প্ৰায় 50,000। আজি এই উপজাতিটোৰ জীৱন যাত্ৰা তথা জীৱনশৈলীৰ বিষয়ে ক'বলৈ লোৱা হৈছে। এই উপজাতিটোৰ নিজস্ব ঘৰ বা বাসস্থান থাকিলেও বৃষ্টিপাত, বালিৰ ধুমুহা তথা পানীৰ অভাৱৰ কাৰণে তেওঁলোকৰ বাসস্থানৰ ঠাই স্থানান্তৰিত হৈ থাকে। এই সম্প্ৰদায়টোৱে মূলতঃ বাস কৰে মৰুভূমি অঞ্চলত। হিম্বা উপজাতিৰ মহিলাসকল অত্যন্ত পৰিশ্ৰমী। তেওঁলোকে পুৰুষসকলতকৈ বহু বেছি কাম কৰিব পাৰে। তাৰ ভিতৰত পশুপালন, ৰন্ধা বঢ়া কৰা, ঘৰ চলোৱা, শিশুৰ যতন লোৱা তথা গৃহস্থালীৰ সকলো কামেই। হিম্বা মানুহৰ জীৱনধাৰা মূল নামিবিয়া সমাজৰ পৰা বিচ্ছিন্ন। উল্লেখ্য যে এই উপজাতিৰ মহিলাসকলে পৰ্যটকৰ সৈতে যৌন কাৰ্যত লিপ্ত হয় আৰু এইটো হয় তেওঁলোকৰ স্বামীৰ সন্মতি সাপেক্ষে। যৌনতাৰ কাৰণে পুৰুষসকলে তেওঁলোকৰ স্ত্ৰীক পৰ্যটকৰ লগত যৌন সম্ভোগ কৰিবলৈ এৰি দিয়ে আৰু এইটো সৰ্বোৎকৃষ্ট আতিথ্য হিচাপে বিবেচনা কৰা হয়। হিম্বা উপজাতিৰ স্ত্ৰীক সালসলনি কৰাৰ এটা প্ৰক্ৰিয়া বহু বছৰ ধৰি চলি আহিছে। ইয়াত পুৰুষসকলে তেওঁলোকৰ স্ত্ৰীগৰাকীক আন অচিনাকি পুৰুষৰ সৈতে ৰাত্ৰি যাপন কৰিবলৈ অনুমতি প্ৰদান কৰে। ইয়াত যৌনতাক লৈ কোনো লোক ঢাক নাই। অকল এয়াই নহয়, হিম্বা উপজাতিৰ পুৰুষসকলৰ একাধিক তিৰোতা থকাটো এটা তেনেই সাধাৰণ কথা। উল্লেখ্য যে যৌনতা তথা যৌন ক্ৰিয়াক লৈ বিভিন্ন ৰাষ্ট্ৰত কঠোৰ আইন তথা নীতি নিয়ম থকাৰ মাজতে এইদৰে মুকলিভাৱে যৌনতাক প্ৰাধান্য দিয়া এই উপজাতিটোৰ কথা শুনিলে হয়তো আপুনিও আচৰিত নহয় নোৱাৰে।